नमस्कार डिजिटेलेशन टू बनोस चैनल रा नतुन भिडियो आपना बहुत बहुत स्वागत। आपनलके निश्चय गम पाए जे आजि 11 एप्रिल आरो मय एटा भिडियो आपनलक कइसिलु लगत आपनलके निश्चय गम पाए जे आजि पर अहोम सरकारे दिहोम 26000 पोस्ट तेलके मुकली करिसे 26000 पोस्ट तेलके विज्ञापन दिसिल ए 26000 पोस्टर आजि पर एप्लिकेशन स्टार्ट होबो ठीक आपनलके आजि पर अनलाइन अप्लाई करिबो पाइबो गदिके मुख बहुते व्हाट्सएप मेसेज कयिसिले जे तेलके अनलाइन अप्लाई केटा पा करिबो पाइबो लिंक केटा खुल खाबो गदिके आजि 11 एप्रिलर 11টা বজাৰ পৰা মানে যিটো অনলাইন লিংক আছে এই লিংকটো খুল খাই দিব। কিন্তু অনলাইন এপ্লাই কৰাৰ আগতে আপোনালোকে কেইটামান কথা যথেষ্ট গুৰুত্ব দিব লাগিব। যিকেইটা ভুল যদি আপোনালোকে কৰে কিন্তু আপোনালোকে যথেষ্ট সমস্যাত পৰিব পাৰে। গতিকে ভিডিঅটো সম্পূৰ্ণৰূপে অকণমানো স্কিপ নকৰাকৈ চাই থাকিব। লগতে আপোনাৰ বন্ধু বান্ধৱী কলেজৰ গ্ৰুপ আপোনালোকৰ যিটো গ্ৰুপ আছে সেই গ্ৰুপসমূহত ভিডিঅটো শ্বেয়াৰ কৰি দিব যাতে সকলোৱে ইনফৰমেশ্যনটো পায়। আপোনালোকে নিশ্চয় গম পাই যে চৰকাৰে যিহেতু সেই যিসমূহ পোষ্ট আছিল সেই পোষ্টসমূহ বিজ্ঞাপন মুকলি কৰিছিল আৰু আজিৰ পৰা যিহেতু অনলাইন এপ্লাই হ'ব আৰু এই যোনটো অনলাইন এপ্লিকেশ্যন এইটো ইমান জলদিও শেষ হৈ নাযায়। যেনেকৈ আগৰ যিবিলাক পোষ্ট আহে সেই পোষ্টবিলাকত 10 দিন বা 5 দিন 6 দিনৰ সময় থাকে তাৰ বা সেইসমূহ যিবোৰ লিংক আছে লিংকসমূহ তেওঁলোকে আঁতৰাই দিয়ে আৰু আপোনালোকৰ মাজত আপোনালোকৰ হাতত মাত্ৰ 10 বা 5 দিনহে থাকে এপ্লাই কৰিবৰ কাৰণে আৰু শেষৰ 2-3 দিনটো ছাৰ্ভাৰ প্ৰব্লেমতে গুচি যায়। গতিকে কিন্তু এই যোনসমূহ পোষ্ট উলিয়াইছে এই পোষ্টসমূহত তেওঁলোকৰ এই পোষ্টসমূহত সময় দিছে 30 মে পৰ্যন্ত মানে 11 এপ্ৰিলৰ পৰা আপুনি 30 মেলৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব। গতিকে আপোনালোকে কোনো ধৰণৰ খৰধৰ কৰাৰ প্ৰয়োজন নাই। এতিয়া হওক মেইন কথাটো হ'ল কি আপোনালোকে কোনবিলাক কথা গুৰুত্ব দিব লাগিব। আপোনালোকে যেতিয়া এপ্লিকেশ্যনখন ফিল কৰিব ফিল কৰোঁতে আপোনালোকে যিসমূহ বস্তু ফিল কৰে ডেট অফ বাৰ্থ হওক বা আপোনালোকৰ নিজৰ আপোনাৰ যিসমূহ এডুকেশ্যন কোৱালিফিকেশ্যন হওক এই বস্তুসমূহ দিওঁতে আপোনালোকে যথেষ্ট ভুল কৰে। গতিকে আপোনালোকে খৰধৰ কৰি এপ্লাই নকৰিব। কিছুমানে ভাবিব যে আমি যদি এপ্লাই নকৰোঁ এতিয়া বেলেগে আহি এপ্লাই কৰি দিব আৰু আমাৰ পোষ্টটো গুচি যাব তেওঁলোকে আগতে এপ্লাই কৰিব গতিকে তেওঁলোকে পাই যাব এনেকুৱা ধৰণৰ কিছুমান লোকে এপ্লাই কৰি দিয়ে জল্দাজল্দি আৰু তাৰপিছত তেওঁলোকে ভুল কৰে। গতিকে আপোনালোকে সেইটো কাম নকৰিব। আপোনালোকে লাহে ধীৰে কৰিব আৰু সময় যিহেতু 30 মে পৰ্যন্ত আছে কিন্তু এইটো মই কোৱা নাই যে 30 মে পৰ্যন্ত আছে বুলি আপুনি 30 মে দিনাই এপ্লাই কৰিব। কাৰণ আপুনি যদি 20 মেৰ পাছত এপ্লাই কৰিবলৈ ষ্টাৰ্ট কৰে তেতিয়া কি হ'ব ছাৰ্ভাৰটো বিজি হৈ যাব। কাৰণ বহুতো লোক এনেকুৱা থাকে যি প্ৰথম কেইদিন তেওঁলোকে এপ্লাই নকৰে একদম শেষৰ কেইদিনলৈকে ৰৈ থাকে আৰু তাৰপৰা কি হয় ছাৰ্ভাৰটো যথেষ্ট প্ৰব্লেম হৈ যায়। আৰু কিছুমান মানুহ এনেকুৱা থাকে যি কিছুমান প্ৰব্লেমৰ কাৰণে এপ্লাই কৰিব নোৱাৰে আৰু সেই লোকসকলেও সমস্যাত পৰেগৈ লাষ্টত। গতিকে আপোনালোকে যিহেতু আজিৰ পৰা এপ্লাই ষ্টাৰ্ট হ'ব আৰু আজি বহুতো লোকে কৰিবলৈ ট্ৰাই কৰিব গতিকে ছাৰ্ভাৰটো অলপ প্ৰব্লেম দিব পাৰে। গতিকে আপোনালোকে কেইদিনমান ৱেইট কৰিব মই এইটো কোৱা নাই যে আজি নকৰিব আজিয়ে কৰক কিন্তু আপোনালোকে যদি আজি নহয় তেতিয়া আপোনালোকে 2-3 দিন ৱেইট কৰি ল'ব। এতিয়া মেইন কথাটো হ'ল কি আপোনালোকে কোনটো কথাত মেইন গুৰুত্ব দিব লাগে। যিটো এক্সচেঞ্জ অফিচৰ কাৰ্ড আছিল এই কাৰ্ডটো কথাটো আপোনালোকে গুৰুত্ব দিব। বহুতে এতিয়ালৈকে নাজানে যে এক্সচেঞ্জ অফিচৰ যিটো অফলাইন কাৰ্ড আছিল এই কাৰ্ডটোৰ ভেলু এতিয়া নাই। গতিকে আপোনালোকে যদি এতিয়া এপ্লাই কৰোঁতে এক্সচেঞ্জ অফিচৰ যিটো অফলাইন কাৰ্ড আছিলে এইটো যদি আপোনালোকে তাত দি দিয়ে তেতিয়াহ'লে কিন্তু আপোনালোক পৰি যাব সমস্যাত। কাৰণ এক্সচেঞ্জ অফিচৰ যিটো অফলাইন কাৰ্ড আছিল অফলাইন কাৰ্ডৰ কাৰ্ডটো এতিয়া ভেলু নাই। গতিকে আপোনালোকে এতিয়া এক্সচেঞ্জ অফিচত যিটো নতুনকৈ কাৰ্ড বনালে সেই কাৰ্ডটো যিটো নম্বৰ পাইছে সেই নম্বৰটো তাত দিব। বাকী যিসকল লোকে ৰেজিষ্ট্ৰেশ্যন কৰি নম্বৰটো পালে তেওঁলোকে সেই নম্বৰটো দিব। মানে আপোনালোকে যিটো এতিয়া নতুনকৈ ডিজিটাইজ কাৰ্ড কৰিলে বা আপোনালোকে নতুনকৈ কাৰ্ড উলিয়াই ল'লে সেই কাৰ্ডটো আপোনালোকে এতিয়া যিটো নম্বৰ আছে সেই নম্বৰটো আপোনালোকে তাত দিব। যদি আপোনালোকে অফলাইনত বনোৱা কাৰ্ডটো নম্বৰ দি দিয়ে যিটো আপোনাৰ অলৰেডি এতিয়া তাৰ ভেলিডিটি নাই সেই কাৰ্ডসমূহ যদি আপুনি নম্বৰ দিবলৈ ট্ৰাই কৰে তেতিয়াহ'লে কিন্তু আপুনি প্ৰব্লেমত পৰিব। গতিকে এইটো কথা আপোনালোকে গুৰুত্ব দিব। যদি এতিয়ালৈকে আপোনালোকে কাৰ্ড বনোৱা নাই তেতিয়াহ'লে আপোনালোকক তাৰ ওপৰত মই ভিডিঅ' বনাই থোৱা আছে গতিকে লিংক ডেছক্ৰিপশ্যনত পাই যাব। আপোনালোকে সেইসমূহ ভিডিঅ' চাই অতি সহজে আপোনালোকে ঘৰতে বনাই ল'ব পাৰিব। যদি আপোনাৰ পুৰণা কাৰ্ড আছে যিটো বৰ্তমান আপোনালোকে গম পায় যে 31 মাৰ্চৰ পিছত সেইটো ভেলিডিটি নাই যিহেতু আপুনি ৰেজিষ্ট্ৰেশ্যন যদি কৰা নাই এতিয়ালৈকে তেতিয়া ৰেজিষ্ট্ৰেশ্যন এতিয়া কৰিবও নোৱাৰে। আপুনি সেই কাৰ্ডটো এতিয়া কোনো লাভ নাই আপুনি উলিয়াই গতিকে আপোনালোকে নতুনকৈ ৰেজিষ্টাৰ কৰিব লাগিব। যদি আপুনি 31 মে আগতে ৰেজিষ্ট্ৰেশ্যন কৰিলে যোনটো নতুন নম্বৰ পালে সেই নম্বৰটো দি আপোনালোকে এতিয়া এপ্লাই কৰিব। গতিকে মোক বহুতে হোৱাটছআপতো মেছেজ কৰি আছে তেওঁলোকক কাৰ্ডসমূহ বনাই দিবৰ কাৰণে কিন্তু অলৰেডি আমি বহুতবিলাক কাৰ্ড লৈ থোৱা আছে যাৰ ফলত কি হৈছে আমি আৰু কাৰ্ড এতিয়া বৰ্তমান বনাবলৈ লোৱা নাই। গতিকে বহুতে মোক কমেণ্ট কৰে বা মেছেজ কৰে যে আমাক বনাই দিব লাগে তেওঁলোকে তাৰ বহুত লোকৰ কাৰ্ডসমূহ লৈ থোৱাৰ কাৰণে কি হৈছে আমাৰ এতিয়া প্ৰব্লেম আমি ফেচ কৰিবলগীয়া হৈছে আৰু আমি প্ৰায় সংখ্যক লোকৰ কাৰ্ড এতিয়া লোৱা ল'বলৈ মানে বন্ধ কৰি দিছোঁ। গতিকে আপোনালোকে নিজে ঘৰতে আমাৰ চেনেলৰ ভিডিঅ'সমূহ চাই আপুনি বনাই ল'ব পাৰে কোনো ধৰণৰ প্ৰব্লেম নহয়। যদি আপোনালোকে এতিয়ালৈকে কাৰ্ড বনোৱাই নাই তেতিয়াও আপুনি ৰেজিষ্ট্ৰেশ্যনে কৰিব লাগিব নতুনকৈ। যদি কাৰ্ড আগত পুৰণা বনাই থৈছিলে ৰেজিষ্ট্ৰেশ্যন নকৰিলে তেতিয়াও আপোনালোকে ৰেজিষ্ট্ৰেশ্যনে কৰিব লাগিব। মানে এতিয়া ৰেজিষ্ট্ৰেশ্যন অপশ্যনটো আপোনাৰ তাত কোনো ধৰণৰ ভেলিউ নাই। গতিকে ৰেজিষ্ট্ৰেশ্যন অপশ্যনটো 31 মাৰ্চলৈকে আছিলে। 31 মাৰ্চ পিছত যদি আপোনালোকে এতিয়া ৰেজিষ্ট্ৰেশ্যন কৰিব লাগে কোনো লাভ নাই সেইকাৰণে ৰেজিষ্ট্ৰেশ্যন কৰি লওক। লগতে আপুনি যদি ভাবিছে যে মই এতিয়া কাৰ্ডটো পুৰণা আছিলে মই এতিয়া ৰিনিউ কৰাই ল'ম তাত ৰিনিউ অপশ্যন এটা দি থোৱা আছে সেইবিলাক অপশ্যন আপোনালোকে ইউজ নকৰিব। কাৰণ ৰিনিউ অপশ্যনটো সেইসকল লোকৰ কাৰণে যিসকলে নতুনকৈ এতিয়া কাৰ্ডটো বনালে যিটো ডিজিটাইজ নম্বৰ পালে সেই ডিজিটাইজ নম্বৰটো পোৱাৰ পাছত যেতিয়া তেওঁ
ডিজিটাইজ যিটো কাৰ্ড পালে সেই কাৰ্ডটো যিটো ভেলিডিটি ডেট আছে সেই ভেলিডিটি ডেটটো যেতিয়া পাৰ হৈ যাব তেতিয়া আপোনালোকে ৰিনিউ অপশ্যনটোত গৈ আপোনাৰ যিটো ডিজিটাইজ নম্বৰ আছে সেই নম্বৰটো দি আপোনালোকে কাৰ্ডটো ৰিনিউ কৰি ল'ব পাৰিব। গতিকে আপোনালোকে যদি এতিয়ালৈকে কাৰ্ড বনোৱা নাই বা আগৰ পুৰণা কাৰ্ডটো আপোনালোকে ৰেজিষ্ট্ৰেশ্যন নকৰিলে তেতিয়াহ'লে আপোনালোকে এতিয়াই যাওক ৰেজিষ্টাৰ কৰি লওক, নতুনকৈ এটা কাৰ্ড পাব, লগালগ কাৰ্ডটো পাই যাব। বহুতে মোক সোধে যে কাৰ্ডটো আমি লগালগ পামনে, কিমান দিন লাগিব, লগালগ আপুনি কাৰ্ডটো পাব, কোনো ধৰণৰ আপুনি টেনশ্যন ল'বলৈ প্ৰয়োজন নাই। যদি আমাৰ ভিডিঅ' ভাল লাগিছে তেতিয়া ভিডিঅ' লাইক কৰিব আৰু ইয়াৰ ওপৰত মই এটা ভিডিঅ' বনাম যে কেনেকৈ এপ্লাই কৰিব লাগিব, কি কৰিব লাগিব, তাৰ ওপৰত মই এটা সবিশেষ ভিডিঅ' বনাম। গতিকে এইটো ভিডিঅ' যদি ভাল লাগে ভিডিঅ'ত লাইক কৰিব, চেনেলটো যদি প্ৰথম আহিছিলে চেনেলটো ছাবস্ক্ৰাইব কৰি অল নটিফিকেশ্যন বেলটো অন কৰিবলৈ নাপাহৰিব। লগ পাম নতুন ভিডিঅ'ত, আজিলৈ ধন্যবাদ।